শোভামণি দত্ত তামুলীৰ কবিতা এখিলা সৰাপাতে কয়। এখিলা সৰাপাতে মাটিক সাবতি কয়, ময়ো আছিলোঁ এদিন সেউজীয়া, মোৰো আছিল সপোন, আজীৱন গছক গছ, পৃথিৱীক পৃথিৱী আৰু মানুহক মানুহ কৰি ৰখাৰ। বুকুত সেউজীয়া বান্ধি নাচিছিলোঁ, বতাহৰ গতিত দুহাত মেলি চুইছিলোঁ আকাশ। বুকুৰ উমেৰে সাজি ফুলবোৰক হাঁহিবলৈ শিকাইছিলোঁ, হহুৱাবলৈ শিকাইছিলোঁ। সুগন্ধি থাকক বা নাথাকক, গোলাপৰ পৰা মদাৰলৈকে। পৃথিৱীখনক পৃথিৱী কৰি ৰখাৰ তাগিদাত কেতিয়াবা লতা হৈ বগাইছিলোঁ, কেতিয়াবা গছ, কেতিয়াবা ভৰিৰ তলৰ তুমৰি। মোৰ সেউজীয়াক সাবতিয়েই আজিও পৃথিৱীখন সজীৱ। বুকুৰ সেউজীয়াবোৰ ঢালি ঢালি হালধীয়া হোৱাৰ পৰাই প্ৰতাৰিত মই, অৱহেলিত গছ আৰু বতাহৰ। দুখৰ চকু পানী মচি মাটিৰ উদাৰতাই সাবতিছে মোক, ময়ো সাবতিছোঁ মাটিক, আকৌ সেউজীয়া হৈ গজালি মেলাৰ চুক।